শহুরার ঘরাল কিমান বাত আছে, কিমান বাত আছে, জ্বরে বিষে ভুকে পিয়াহে মরিছোঁ তোৰ শহুৰৰ ঘৰলৈ। কিমান বাট আছে ঐ শহুৰৰ ঘৰলৈ, কিমান বাট আছে ঐ জ্বৰে বিষে কঁপিছে ছোৱালীবিলাকক বচাবৰ কাৰণে এন্ধাৰ কৰি দিছে হয়নে? মানে শিৱসাগৰ এতিয়া নাচিব জনা ছোৱালী নাই, চবটো বেলেগ ডিষ্ট্ৰিক্টতহে জানে, শিৱসাগৰ ছোৱালীয়ে নাচিবই নাজানে হয়নে? যাৰ কাৰণে সি ভাবিছে, সেইকাৰণে ল'ৰাটোৱে ভাবিছে মোৰ জিলাখনৰ কথা আছে, নাচিব নাজানে এন্ধাৰ কৰি থোৱাই ভাল হয়নে? ইকাৰণে সিকাৰণে মই যে শুনিছোঁ, ইকাৰণে সিকাৰণে মই যে শুনিছোঁ তোৰ বোলে খুলখালি দুজনী, সৰুজনী পঢ়ে নুকুৱনী, সৰুজনী পঢ়ে নুকুৱনী, চকু চকু পৰিলে যদি মৰম লাগে, চকু চকু পৰিলে যদি মৰম লাগে, বেয়া হ'লে তই মোক নেপাবি, এৰাধৰণ মাজেৰে চলিবি, এৰাধৰণ মাজেৰে চলিবি, একেৰে কথা নকবি বিপাঙত নেপেলাবি, তেনে কথা নকবি বিপাঙত নেপেলাবি, তেনেখন নকৰিবি তই, তেনেখন নকৰিবি তই, আহুৱাই যা ওলাইছে কথা
যাও লাগে মরম জান, কঁকাল ভাঙি নাচিবর মোহনে দেহা যান, হয় না? মরম যান, কঁকাল ভাঙি নাচিবর মনে দেহা যান।
হয়নে।